শিবসাগৰৰ এজন প্ৰতিভা সম্পন্ন যুৱক অভিজিত দুৱৰা। যুৱ উদ্ভাৱক অভিজিতৰ ইটোৰ পিছত সিটোকৈ চমক। ইউটিউব ফেচবুকৰ অনুৰাগীৰ মাজত অভিজিত এতিয়া চৰ্চা। এইবাৰ অভিজিতৰ নতুন উদ্ভাৱন। অন্ধলোকৰ বাবে আৱিষ্কাৰ কৰিলে 3i ঘড়ী। আপুনি নিশ্চয় জানিব বিচাৰিব কি আচলতে 3i ঘড়ী। সততে আমি প্ৰত্যেকেই সময় নিৰ্ধাৰণ কৰোঁ ঘড়ী চাই, কিন্তু এই ক্ষেত্ৰত প্ৰায়ে সমস্যাৰ সন্মুখীন হ'ব লগা হয় অন্ধ লোকসকল। অভিজিতৰ অন্তৰত যেন এই কথাটোৱে বৰকৈ আমনি দিছে। নিতো চিন্তা কৰিছিল কিদৰে এই সমস্যা সমাধান কৰি কিছু হলেও এওঁলোকৰ সুবিধাৰ্থে কিবা এটা কৰিব পাৰি। অতি মেধা প্ৰতিভা সম্পন্ন অভিজিতৰ উদ্ভাৱনী শক্তিয়ে এক নতুন আলোড়নৰ সৃষ্টি কৰিলে। অন্ধ লোকৰ বাবে নিৰ্মাণ কৰিলে এই 3i সদৃশ যন্ত্ৰটো। আপুনি মই খততে ঘড়ীৰ কাঠা চাই সময় নিৰ্ধাৰণ কৰোঁ, কিন্তু এই ক্ষেত্ৰত অন্ধ ব্যক্তিসকলৰ বহু অসুবিধাৰ সন্মুখীন হয়। আৰু এই সমস্যা দূৰ কৰিবলৈ শিৱসাগৰৰ এজন যুৱক অভিজিত দুৱৰাই নিৰ্মাণ কৰিছে এটা ঘড়ী, যাৰ জৰিয়তে অন্ধ ব্যক্তিসকলে নিৰ্ণয় কৰিব পৰা সময়। দৰিদ্ৰতা কেতিয়াও সফলতাৰ হেঙাৰ হ'ব নোৱাৰে। অভিজিতেও যথেষ্ট কঠোৰ জীৱন সংগ্ৰামৰ মাজেৰে আকাশ চুবলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বেও অভিজিতে বহু উদ্ভাৱন কৰি বিশ্ব দৰবাৰতো বিশেষ সমাদৃত হৈছে। 3i এনে এবিধ যন্ত্ৰ অন্ধলোকক সন্মুখত থকা বিপদৰ সংকেত দিব কৰিটোৱে। যন্ত্ৰটো নিৰ্মাণ কৰোঁতে অভিজিতক সময় লাগিছিল ডেৰ মাহ। এইটো নাম হৈছে থাৰ্ড আই মানে আমাৰ দুটা চকু থাকে, তাৰে তিনিবোৰ চকুটো ঘড়ীটো এতিয়া কাম কৰিব বুলি ভাবিছোঁ ভৱিষ্যতলৈ। কাৰণ ধৰক আমাৰ অন্ধ ব্যক্তি এজনক এজনৰ সহায় লাগে, মানুহ এজনক পাৰ হ'বলৈ, ৰাস্তা পাৰ হ'বলৈ, বা কিবা ওখ মুখ জেগা আছে নেকি, উজত খাই পৰিম নেকি, তেনেকুৱা ভাবি থাকে। এই ঘড়ীটো থ্ৰুৱেদি হাতে চুই দিয়াৰ লগে লগে তেওঁ এটা পেটাৰ্ণ আছে, পেটাৰ্ণটো চুই চালে গম পাব তেওঁ ঘড়ীটো কিমান টাইম হৈছে। কোনো এডোখৰ জেগাত যদি ৰাস্তা পাৰ হ'বলৈ হৈছে, কিবা যদি আন্ধাৰকাৰ জেগাডোখৰত বা কোনোবা এডোখৰ জেগাত যদি তেওঁ পৰি থাকে, কোনোবা মানুহে তেতিয়া গম পাব যে সেই লাইটটো থ্ৰুৱেদি গম পাব যে তেওঁ কিবা এটা বস্তু বা কিবা মানুহ এজনৰ বিপদত আছে বুলি তেওঁ তাত গম পাই যাব। প্লাছ আপোনাৰ এটা চেঞ্চৰ আছে, যিটো চেঞ্চৰ দ্বাৰা আপোনাৰ যদি ৱাল, গাড়ী, মটৰ কিবা এখন যদি আহি যায়, তেওঁ এফুটৰ পৰা তিনি ফুটৰ ভিতৰত যদি তেওঁ ডিষ্টেঞ্চত কিবা এটা বস্তু থাকে, তেওঁ সেইডোখৰ পাৰ হ'ব নালাগে বুলি তাত এলাৰ্ট কৰি দিব। যেতিয়া আপোনাৰ ভি ভাৰ বা কেনেবাকৈ যদি তেওঁ আপোনাৰ কণ্টেক্টৰ পৰা আঁতৰি যায়, আপুনি ৰখি থকা জেগাৰ পৰা যদি ভি ভাৰত কেনেবাকৈ আঁতৰি যায়, সেই মোবাইলৰ জৰিয়তে সেই ঘড়ীটো থ্ৰুৱেদি সেই মানুহজনক বিচাৰিবৰ কাৰণে সম্ভৱ হ'ব। এইখিনিয়ে ফিচাৰ্ছ আছে। এতিয়া মই এটা মডেল বনাই উলিয়াইছোঁ, তাৰপিছত ইয়াতকৈ বহুত উন্নতমান কৰিম বুলি চেষ্টা চলাই আছোঁ। আপোনালোকৰ আশীৰ্বাদ আৰু মৰম পালে ইয়াৰ উন্নতমান কৰিব পাৰিম বুলি আশা কৰিলোঁ। মানৱ সমাজৰ প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন সময়ত বিভিন্ন সামগ্ৰী উদ্ভাৱন কৰি অহা এই বিশেষ ঘড়ীটো শীঘ্ৰেই অনলাইন যোগে উপলব্ধ হ'ব। আশ্চৰ্যকৰ ঘড়ীটোৰ বজাৰ মূল্য 2500ৰ পৰা 3000 টকা নিৰ্ধাৰণ কৰি দিছে অভিজিতে। শিৱসাগৰৰ পৰা প্ৰশান্ত দাসৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।